মই মণি চে মণি কিটচেন এণ্ড ব্লগছৰ আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি ভিডিঅ'টো সঁচাকৈ বৰ ধুনীয়া ৰেচিপি দুটা আছে চাব আপোনালোকে আৰু আমাৰ ঘৰত এজোপা ডালিম লাগিছে এজোপাত মানে এটাই লাগিছে কিন্তু আপোনালোকক ফূৰ্তিতে দেখুৱাইছোঁ খুব ফুলিছিলে লাগিলে মাত্ৰ এটা গ্ৰ' বেগত দিছিলোঁ আৰু বিটখিনিতো দেখুৱাইছিলোঁ আপোনালোকক আজি দুটা ছিঙি লৈ যাওঁ চালাড খাব লাগিব এই বজাৰৰ পৰা অনা বিটখিনি ইয়াতে মই পুতি থওঁ একেবাৰে লেৰেলি মেৰেলি যোৱাকেইটাহে দেই তাৰপিছত ফ্ৰেছ হয় আৰু সুন্দৰ পাত ওলায় পাতো খাব পাৰি বিটো খাব পাৰি দৰ্জাখন মাৰি দিওঁ কাৰণ মিথি আৰু বিহু আহি মোক দিগদাৰ কৰি থাকে নহ'লে এইখিনিখন আমাৰ ঘৰৰ পাচলি পাচলি বুলিয়ে কৈছোঁ আৰু কাৰণ এইকেইটাতে ফুটনি মাৰিছোঁ বিট দুটা বিধ দুটা আনি পেলাই থৈ গা ধোওঁ মানে পাতকেইটা অকণমান লেৰ দিলেই তাৰপিছত মৰিচা শাক এইখিনি মৰিচা শাক মৰিচা শাকৰ গোটেইকেইটামান সিঁচি থৈছিলোঁ আচলতে বেছি নহয় কম আৰু এই ইমানখিনিমান ওলালে এই শাকখিনি কিন্তু আজি নাভাজোঁ মই কাইলৈহে ভাজিম কাৰণ মই ফুড প্লেন এটা কৰি থওঁ আপোনালোকে জানেই কাৰণ আগদিনাখনে চব ৰেডি কৰি থওঁ ৰাতিপুৱা বহুত লৰালৰি হয় যে পূৰা ৰেডি কৰি ফ্ৰিজত পাচলি চাচলি কাটি ৰেডি কৰি থৈ দিওঁ দিওঁ আৰু শাক পাত ধুই বাচি পানীটো শুকোৱাই পেলাই ফ্ৰিজত থৈ দিওঁ তেতিয়া এসপ্তাহলৈ শাকবিলাক বেয়া হৈ নাযায় সেইখিনি মই ভিডিঅ' আপোনালোকক আগতে কেইবাবাৰো দিছোঁ এইখিনি কৰিবলৈ মই এটা নতুনকৈ বস্তু ব্যৱহাৰ কৰিছোঁ মই দেখুৱাম আপোনালোকক স্পি আমি যেনেকৈ কাপোৰ ৱাশ্বিং মেচিনত কাপোৰ ধুই স্পিন কৰোঁ কাপোৰখিনি পটককৈ শুকুৱাই দিওঁ তেনেকৈ এটা চালাদ স্পিনাৰ আছে মই দেখুৱাওঁ আপোনালোকক এই শাকখিনি ধুই বা চালাড তালাড যি হয় ধুই পেলাই স্পিন কৰি দিলে পানীটো পতাপত শুকাই যায় জাষ্ট কাপোৰ এখনৰ ওপৰত মেলি থ'লে হৈয়ে যায় নহ'লে এইখিনি মানে ফ্ৰিজত থ'বলৈ অকণমান টাইম লাগে পানী যোৱা খৰাহিত টোকা আকৌ পানী শুকোৱা ফেনত মেলা সেই জঞটবোৰ নাথাকে আচলতে এতিয়া কেনেকৈ কৰোঁ দেখুৱাই দিম আৰু মই এটা চালাড বনাম চালাডটো আচলতে অকণমান স্বাস্থ্যসন্মত হ'ব এইটো মই আগতেও দেখুৱাইছোঁ আপোনালোকক মোৰ কিউবেন অৰিয়ানো হয় আচলতে এইটো জোৱেনৰ ফেমিলিৰ হেৰি হয় এইটো তাৰপিছত লগত বাকীবোৰতো চালাডৰ বস্তু থাকিব লগত এইটো কুমলীয়া অলপ দুপৰ টেঙা পাত লৈ আনিছোঁ এইটো শুকান পাত লাগি আছে আচলতে এইটো দুপৰটেঙা পাত কাৰণ দুপৰীয়া দুপৰ টেঙা পাতটো টেঙা হৈ থাকে এনেও আমি এটা বা দুটা চোবাই খালে কিডনী ষ্ট'নৰ কাৰণে ভাল কিডনীৰ কাৰণে ভাল আৰু যিকোনো এনেই খাব নোৱাৰে আপোনালোকে চালাদত দি খাব পাৰে কাৰণ আমি চালাদত নেমু চেমু চেপি নাখাওঁ জানো অকণমান টেঙা টেঙা হ'লে ভাল লাগে এইটো কাটি দিব পাৰে এইটো এটা বুদ্ধি শিকাই দিছোঁ আপোনালোকক ঠিক আছে মই দেখাইছোঁ ৰ'ব এইটো হৈছে আগাৰৰ চালাদ স্পিনাৰ এইটো চোন এইটো এইটো ইয়াৰ ইমান ধুনীয়া কণ্টেইনাৰ এটা আহে ইয়াত চাব দেই এইখন ইয়াৰ ঢাকন স্পিন স্পিন কৰে এইখনৰ সহায়ত আৰু এইটো দিয়া আছে যে হেণ্ডেল এডাল এইডালে আচলতে স্পিন কৰিব পাৰে মই দেখাই দিম আপোনালোকক এইটো পাঁচ লিটাৰৰ এটা গ্লাছৰ নহয় দেখিবলৈ গ্লাছৰ নিচিনা খুব ভাল এটা মানে হাই কোৱালিটীৰ প্লাষ্টিক হয় এইটো এটা খৰাহী টাইপত ইয়াত চাউল ধোৱা দাইল ধোৱা সেইখিনিও কাম হৈ যায় আচলতে আৰু পাচলি শাক এই যথেষ্ট হয় পাঁচ লিটাৰ এই কণ্টেইনাৰটোত ধুবলৈ আৰু দৰকাৰ পৰিলে এইটোত লৈও আপোনালোকে কি কৰিব পাৰে টেপৰ তলত ধুই দিব পাৰে আৰু কেনেকৈ স্পিন কৰে মই দেখুৱাওঁ বাৰু প্ৰথমতে মই বিটৰ পাতখিনি ছিঙি লৈছোঁ কুমলীয়া পাতবোৰহে লৈছোঁ গুড়াবোৰ মই তলতে পেলাই থৈ আহিছোঁ আৰু ভালকৈ ধুই ল'ম বিদ্যুত আৰু ধুই লওক আজি মই চালাদহে বনাম এই পাতখিনি আৰু মৰিচা শাকখিনি মই থৈ দিম কাইলৈ ভাজি বনাম আৰু কোনোবাই নাই খোৱা যদি খাবচোন গোটৰ কোমল পাতবোৰ ভাজি খালেও ভাল কাৰণ যিকোনো ৰঙা শাক বা পাচলি খুবেই উপকাৰী স্বাস্থ্যৰ বাবে খাবলৈও ভাল লাগে আৰু আগতে মই এটা শাকৰ ৰেচিপি সেইদিনাখন দিছিলোঁ অকণমান বেচন দিয়ে যে তেনেকৈ ভাজিবচোন খাই খুব ভাল লাগে বেচন দি পেলাই আৰু এইখিনি ধোৱা হৈ গ'ল আৰু এতিয়া মই কেনেকৈ স্পিন কৰে আপোনালোকক দেখুৱাম প্ৰথমতে এয়া মই ঢাকনখন মাৰি ল'লোঁ স্পিনাৰ আৰু এই হেণ্ডেলডালত ধৰি আচটেকে ঘূৰাই দিলে খুব স্পীডত ঘূৰে আৰু ষ্টপ কৰিবলৈ হ'লে এইটো ষ্টাব বাটন আছে টিপি দিলেই হৈ যায় আৰু ইয়াত থকা এক্সেছ পানীখিনি এইখিনি চব পূৰা গুচি যায় আমাৰ মানে কাপোৰ শুকোৱা নিচিনাই ৱাশ্বিং মেচিনত মই এখন এই কটন সৰু গামোচা এখন আছে মোৰ অকণমান গা পা মুচিবলৈ বা এনেই ব্যৱহাৰ কৰিবলৈ বেয়া মই সেইকাৰণে পাচলি মেলি থওঁ তাত আৰু এইফালে মৰিচা শাকখিনিৰ লগতে ছালাডো বনাম যে সেই চালাডৰ বাবেও বস্তুখিনি মই একেলগে লৈ লৈছোঁ লৈ লৈ পেলাই এইখিনিও ইয়াতে ধুই লৈছোঁ আৰু কণ্টেইনাৰটো সেয়া বহুত ডাঙৰ যে পাঁচ লিটাৰ হয় ধুনীয়াকৈ ধুবলৈ জোখত হৈ যায় এইখিনিও ধুই ল'লোঁ আৰু আগাৰুৰ এই চালাচ চিমেনাৰটো দি ঘূৰাই দিলোঁ মই পানীখিনি গোটেইখিনি ওলাই গ'ল আৰু ষ্টপ কৰি ল'লোঁ এইখিনিও হৈ গ'ল এয়া পানীখিনি চাওক এনেই যদি আমি শুকোৱাবলৈ হয় খৰাহিত অলপ দেৰি থৈ দিলেও যায় বাৰু আৰু এতিয়া মই শাকখিনি যিহেতু পানী গ'ল টাৱেল এখনত মেলিও থৈছিলোঁ এনেকৈ ফ্ৰিজত থৈ দিম এইখিনি কাইলৈ ধুনীয়াকৈ স্কুল যোৱাৰ আগত ৰাতিপুৱা ভাজিব পাৰিম আৰু এতিয়া মই চালাড বনাওঁ মই গাজৰ অকণমান পিহি লৈছোঁ বিটো চকল চকলকৈ কাটি লৈছোঁ তিয়ঁহো কাটি লৈছোঁ অকণমান বন্ধাকবিও দিম দুপৰ টেঙা পাত দিম সকলোবিলাক দিম আৰু পনীৰ দিম লগতে কাৰণ প্ৰটিনটো লাগে সেইটো কাৰণে আৰু চাট মছলা অলপ দিম এনেকেই বনাম আজি মিহি মিহি কাটি পেলাই বনোৱা নাই প্ৰথমতে মই দুপৰটেঙা পাতকেইটা পাৰি লৈছোঁ তাৰ ওপৰত বিটখিনি এনেকৈ অকণমান গোলকৈ সজাই দিছোঁ এনেই চাবচোন কিবা এটা বস্তু ধুনীয়াকৈ সজাই বা এৰেঞ্জ কৰি ভাল লাগে আৰু চালাডটোতো বৰ ধুনীয়াকৈ সজাব পাৰে মই অকণমান পালমাৰিয়ে কৰি দিছোঁ কাৰণ যিহেতু লৰালৰিও হৈছে আৰু ওপৰত এয়া অকণমান পনীৰ ভাঙি দিছোঁ অকণমান জালুকৰ গুড়ি আৰু চাট মছলা এইখিনি মোৰ ফ্ৰেছ চালাড ৰেডি পূৰা নিউট্ৰনো আছে পনীৰ দি দিছোঁ প্ৰটিন পাব সকলোবিলাক আছে এইখন একচুৱেলি এইটো এটা মানুহৰ কাৰণে জোখৰ হয় মই এটা মানুহৰ কাৰণেই বনাই দিছোঁ ইয়াৰ লগত দাইল ৰহৰ দাইল বনাই থোৱা আছে আলু ভাজি বনাই থোৱা আছে আৰু মৰিচা শাক মই এতিয়া ভাজিম সেইটো ৰেচিপি নিদিওঁ আৰু অলপমান ফ্ৰিজত থলোঁ আৰু অকণমান ভাজিম আৰু সেয়াই এই চালাচাটো মোৰ কাৰণে সঁচাকৈ উপযোগীয়ে হৈছে আৰু যদি আপোনালোকক লাগে বুলি ভাবে ডেছক্ৰিপশ্যনত লিংক আছে কিনি ল'ব পাৰিব ভাত পানীহে আজৰি হৈ আচলতে অকণমান দেৰি জিৰাল ভিতলৰ ৰুমতে অন্তৰিশ বিচনাতে অকণমান লেটছাৰ বিদোঁ লেটত আটলাই চাহ একাপ দিলেহি বিচনাতে খালোঁ অকণমান আৰাম ল'লোঁ আৰু তাৰপিছত ইমান গৰম পৰিছে নহয় সঁচাকৈ ভাবিছোঁ উৎসৱ পাৰ্বণবোৰ পাইছেহে নহয় গণেশ পূজাই আৰম্ভ হয় নহয়নে পূজা গতিকে ভাবিলোঁ হেৰি বনাই দিওঁ বুন্দিয়া লাডু বুন্দিয়া লাডুৱে আৰম্ভ কৰোঁ কালি পৰহি বা ভাবি আছোঁ বুন্দিয়া লাডুকে বনাওঁ বুলি কিন্তু গৰমটোৰ কাৰণে সাহস হোৱা নাই কিন্তু আজি ভাবিছোঁ বনাওঁ আৰু যামেই গতিকে বলক বুন্দিয়া লাড়ু বনামগৈ আৰু খুব ভাল লাগে বুন্দিয়া লাডু প্ৰথম বুন্দিয়াখিনি বনাই থাকোঁতে সঁচাকৈ খুবেই ভাল লাগে বলক আৰু এলাহ চেলাহ নকৰোঁ মোৰ লগতে আপোনালোকেও ব'লক বুন্দিয়া লাডু বনাওঁ চাব মই লাডুৰ বাবে ডেৰ কাপ বেচন ব্যৱহাৰ কৰিছোঁ আপোনালোকে যিকোনো এটা পাত্ৰ ল'ব খালী একেটাকৈ ল'ব এক চুটকি লৈছোঁ চ'ডা অকণমান ফুড কালাৰ দিছোঁ মই পাউদাৰ কালাৰে হয় পনীয়াকৈ পানী দি গুলি লৈছিলোঁ যদি কম যেন দেখোঁ আৰু অকণমান দিম মই একেবাৰে প্ৰথমতে কমকৈ দিছোঁ আৰু পানী আপোনালোকে অলপ অলপ দি গুলি ল'ব প্ৰায় ডেৰ কাপমানেই পানী লাগিবগৈ মই অকণমান অকণমান দি এটা কাৰণেই গুটিছোঁ নহ'লে গুটি গুটি থাকি যায় পিছত বুন্দিয়া বনাওঁতে দিগদাৰ হয় আৰু বেচনৰ ওপৰত নিৰ্ভৰ কৰে কিছুমান বেচনত পানী সৰহকৈ খায় কিছুমানত কমকৈ খায় আৰু অকণমান ফুড কালাৰ দি ল'লোঁ বাৰু আকৌ পানী দিছোঁ আৰু কিমানটো জুলীয়া কৰিব লাগে মন কৰিব যদি ডাঠ হয় বুন্দিয়াটো চেফটো ভাল নহয় পনীয়া হ'লেও বেয়া হ'ব এইয়া চব টপ টপকৈ পৰিব লাগে মই এফালে তেল গৰম কৰি থৈছোঁ আৰু বুন্দিয়া বনাবলৈ মই এখন জালনা এটা ব্যৱহাৰ কৰিছোঁ গ্ৰেটাৰো ব্যৱহাৰ কৰিব পাৰে আপোনালোকে তেলখিনি পূৰা গৰম কৰি পেলাই জুইটো কমাই লৈছোঁ তেল গৰম নহ'লেও আকৌ বুন্দিয়া চেপটো ভাল নহ'ব দেই ঠাণ্ডা তেলত সেইকাৰণে তেলখিনি পূৰাই গৰম কৰি ল'ব আৰু ইমান ভাল লাগে চাওকচোন এনেকৈ মই গোল হেতা এখনে দি দিছোঁ আৰু প্ৰায় দুহেটা মই একেলগে দিছোঁ আষ্টেকে আগখন হেতা দি ঘূৰাই দিছোঁ যাতে সমানে ভাজ খায় আৰু মচমচীয়া হোৱালৈ অকণমান দেৰি থ'ব লাগিব সেইকাৰণে মই মিডিয়াম ফ্লেমত একেবাৰে কমো নহয় দেই কমো নহয় বেছিও নহয় মিডিয়ামত ৰাখিছোঁ আৰু হাতেৰে এটা পিটিকি চাব এয়া চব মচমচীয়া হৈ গ'ল শুনিব দেই হেতাখন আকৌ এবাৰ চাফা কৰি ল'ব এয়া মই চাফা কৰি লৈছোঁ তেতিয়াহে ধুনীয়াকৈ সৰকে যদি আগৰ বেচন লাগি থাকে পিছৰবাৰ ভাজোঁতে কিন্তু ভালকৈ নসৰকিব চেপটো বেয়া হৈ যাব আৰু এটা টিপছ দিছোঁ আপোনালোকক এয়া এইখিনিও মই এনেকৈয়ে বনাই ল'ম এইবাৰো দুহেটাই দিছোঁ আৰু মিডিয়াম ফ্লেমত মই মচমচীয়া হোৱালৈকে ভাজিম আপোনালোকে কঁহাৰ আগতে এবাৰ পিটিকি চাই ল'ব অৱস্থা দেখিছেনে একদম এয়া গৰমত আছোঁ সেইকাৰণে ভিডিঅ' নিদিওঁ আৰু মই কেনেকৈ ভিডিঅ' কৰোঁ আপোনালোকক আইডিয়া এটা দি ল'লোঁ ইয়াত মানে ইনষ্টাৰ কাৰণে হৈ আছে শ্বৰ্টছৰ কাৰণে আৰু বেলেগ এটা কেমেৰা পা এতিয়া আপোনালোকে চোৱা ভিডিঅ'টো হৈ আছে এয়া হৈ গৈছে কেনেকুৱা আপোনালোকে দুই তিনি মিনিটৰ ভিডিঅ'টোহে চাই আচলতে ইয়াৰ আঁৰত বহুত সময় লাগে আৰু মই মগজ কেইটামান ভাজি দিছোঁ কেৰাহীখনত মচমচীয়া হ'লে মই কাঢ়ি ল'ম বুন্দিয়ালাডুত মগজ থাকিলে খাই খুব ভাল লাগে আৰু দেখিবলৈও ভাল লাগে নহয়নে এয়া ভজা হৈয়ে গৈছে মই কাঢ়ি লৈছোঁ ছুগাৰ চিৰাপ বনাম ডেৰ কাপ বেচন লৈছিলোঁ যে গতিকে সকলোবিলাক একে পৰিমাণত ডেৰ কাপ পানী ডেৰ কাপ চেনি এইখিনি মই ভালকৈ পগাই ল'ম আমাক তাঁৰ উঠিব নালাগে দুটা আঙুলি চুই পেলাই যে আমি এডাল তাঁৰ দুডাল তাঁৰ কওঁ সেইটো নালাগে আঠাইঠি হ'লেই হ'ব ইলাচি দিছোঁ তিনিটামান খুন্দি আৰু ফুড কালাৰ অকণমান দিছোঁ এয়া চেনিখিনি গলি আহিছে মই চুই চাইছোঁ আঠাইঠি হৈছে এতিয়া মই এক চামুচ ঘিউ দিছোঁ ইয়াতকৈ কিন্তু ডাঠ হ'ব নালাগে নহ'লে বুন্দিয়াখিনিয়ে চেনী ৰসখিনি শুহি ল'ব নোৱাৰিব দিগদাৰ হ'ব যদি ডাঠ হৈ যায় সেইকাৰণে মই আঠাইঠি হওঁতে বুন্দিয়াখিনি ঢাকি দিছোঁ ভজা মগজখিনিও দিছোঁ আৰু এতিয়া আকৌ মই পাঁচ মিনিটমান ভাজিম কিন্তু কম জুইত কাৰণ লাডু বান্ধিব লাগিব নহয় চেনীটো অকণমান আঠা হ'ব লাগিব যদি এনেকৈ আপোনালোকে দি থৈ দিয়া আকৌ তেতিয়া লাডু বান্ধিবলৈ দিগদাৰ হ'ব চেনী ৰসখিনি প্ৰায় শুহিছে আৰু মই প্ৰায় পাঁচ মিনিটমান কম জুইত ভাজিলোঁ ভাজি গেছ অফ কৰি ঠাণ্ডা হোৱালৈকে ঢাকি থৈছোঁ আৰু এয়া ঠাণ্ডা হোৱাৰ পিছতহে মই লাডু বান্ধিছোঁ এতিয়া আঠাটো ধুনীয়া হৈ যায় গৰমে গৰমে কিন্তু আপোনালোকে বান্ধিব নোৱাৰিব দেই টেপা এটা মাৰি দিলে আকৌ বুন্দিয়াবোৰ ফুলি আহে ভাবিব এই মন্মীয়ে মন্মী বাইদেৱে এইখন ভুল দিলে কি ৰেচিপি দিলে ঠিক নাই কিন্তু যেতিয়া বুন্দিয়াখিনিয়ে পূৰা চেনীৰ ৰসটো মানে শুহিব ঠাণ্ডা হ'ব তেতিয়া আঠা আঠা হয় টিপ্পা মাৰি মাৰি লাডুটো বনাব লাগিব আৰু টিপাটো যদি কম হয় তেতিয়াহ'লে হাতটো এৰি দিয়াৰ লগে লগে বুন্দিয়াখিনি ফুলি অহা নিচিনা হয় লাডু নৰব যেন অনুভৱ হয় মই আপোনালোকক একদম ভালকৈ বতাই দিছোঁ সেইকাৰণে লাডুটো বান্ধোতে কিন্তু পূৰা টিপিব লাগিব আৰু লাডু বনোৱা হৈ গ'ল আৰু মই এয়া চিলভাৰ ফইল অকণ লগাই দিছোঁ একে ঠাইতে লাগিলে কাৰণে মই আকৌ আটাইকেইটাতে লগাই দিছোঁ হাতেৰেই অকণমান পাচ পিষ্টা কাটি দিছোঁ এয়া গাৰ্নিচিঙৰ বাবে আৰু লাডুকেইটা খাবলৈ সঁচাকৈ ভাল হৈছিলে আজিৰ ভিডিঅ'টোত ইমানতে সামৰোঁ লাডু কিন্তু বনাব দেই